প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ সৰিয়হ মাছৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন সৰিয়হ মাছৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। সৰিয়হ মাছ বনাবৰ কাৰণে মই এচামুচ ক'লা সৰিয়হ লৈছোঁ। এই প্লাষ্টিকৰ চামুচখনে এচামুচ এয়া মই ক'লা সৰিয়হ লৈছোঁ আৰু এচামুচ মই হালধীয়া সৰিয়হ লৈছোঁ। এতিয়া মই সৰিয়হখিনি আধা ঘণ্টামানৰ কাৰণে পানীত তিয়াই ৰাখিম। আপোনালোকে দুইবিধ সৰিয়হ একেলগেও তিয়াব পাৰে। মই দুয়োটা সৰিয়হ বেলেগ বেলেগকৈ তিয়াইছোঁ। এয়া মই 3 পিচ মাছ লৈছোঁ। এতিয়া মাছকেইডোখৰত মই হালধি নিমখ সানি ল'ম। আৰু ইয়াত মই অকণমান কেঁচা মিঠাতেল দি দিম। কেঁচা মিঠাতেল দিলে মাছকেইডোখৰ কেৰাহীৰ তলিত কেতিয়াও লাগি নধৰে। সেইবাবে মই অকণমান কেঁচা মিঠাতেল দি লৈছোঁ আৰু এতিয়া মাছকেইডোখৰ মই ভাজি ল'ম। মই কেৰাহীত এতিয়া সৰিয়হৰ তেল লৈ লৈছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত মই মাছকেইডোখৰ ইয়াত ফ্ৰাই কৰি ল'ম। তেল গৰম হৈ গৈছে, এতিয়া মাছকেইডোখৰ মই দি দিছোঁ। এতিয়া মই ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। মাছকেইডোখৰ ভজা হৈ গৈছে, এতিয়া মই কেৰাহীৰ পৰা তুলি ৰাখিছোঁ। এতিয়া মই তিয়াই থোৱা সৰিয়হখিনিৰ মই পেষ্ট এটা বনাই ল'ম আৰু লগতে মই এটা পিঁয়াজ লৈছোঁ, 2টা কেঁচা জলকীয়া লৈছোঁ, কেইফুটামান নহৰু লৈছোঁ আৰু এটুকুৰা আদা লৈছোঁ। ইয়াৰো মই এটা পেষ্ট বনাই ল'ম। এয়া মই মিক্সি জাৰ এটা লৈছোঁ। এতিয়া মই ইয়াত সৰিয়হখিনি পেষ্ট এটা বনাই ল'ম। পানী মই বহুত বেছি দিয়া নাই, অকণমান কম পৰিমাণে দিছোঁ। এতিয়া ইয়াৰ এটা মই পেষ্ট বনাই লৈছোঁ। এতিয়া সৰিয়হৰ এই পেষ্টটো মই এখন চাকনিৰ সহায়ত ছেকি ল'ম। এইদৰে মই চাকনিখনৰ সহায়ত সৰিয়হখিনি ছেকি লৈছোঁ। আৰু ওপৰৰ এইখিনি থাকি যোৱাখিনি মই ব্যৱহাৰ নকৰোঁ। মই তলৰ এই সৰিয়হৰ এই ৰসখিনিহে মই ব্যৱহাৰ কৰিম। সৰিয়হখিনি ছেকি লোৱাৰ পিছত এতিয়া মই আকৌ মিক্সি বাতিটো লৈছোঁ। এতিয়া ইয়াত মই পিঁয়াজ, নহৰু, আদা, জলকীয়াৰ এটা পেষ্ট বনাই ল'ম। জলকীয়া মই 2টা লৈছিলোঁ, এতিয়া মই এটাহে ইয়াত দিম। এতিয়া এইখিনি মই অকণমান পানী মিলাই লৈছোঁ আৰু ইয়াৰ এটা মই পেষ্ট বনাই ল'ম। মাছৰ ৰেচিপিটো বনাবৰ কাৰণে এতিয়া মই কেৰাহীত তেল দিছোঁ। যিখিনি তেল মই মাছ ভাজিছিলোঁ সেইখিনি তেলকে ইয়াত মই ব্যৱহাৰ কৰিছোঁ আৰু মই বেলেগকৈ তেল লোৱা নাই। তেলৰ পৰিমাণটো মই বহুত বেছি দিয়া নাই, কম পৰিমাণে দিছোঁ।
তেলখিনি অকণমান মই গৰম কৰি লৈছোঁ প্ৰথমতে। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই কেইটামান পাঁচফোৰণ লৈছোঁ, পাঁচফোৰণ ইয়াত দি দিছোঁ। আৰু এয়া মই যিটো আদা নহৰু পিঁয়াজৰ পেষ্ট বনাইছিলোঁ সেইটো পেষ্টটো মই ইয়াত দি দিছোঁ। পিঁয়াজৰ পেষ্টটো মই এক মিনিটমান সময় এইদৰে লৰাই লৈছোঁ। আৰু এতিয়া অকণমান ইয়াৰ পৰা তেল বিৰিঙি আহিছে। এতিয়া মই ইয়াত হালধি আৰু অকণমান কাশ্মীৰী লাল মিৰ্চ অকণমান ইয়াত দি দিম। এতিয়া মই অকণমান হালধি লৈছোঁ। হালধিৰ পৰিমাণ মই বেছি দিয়া নাই, আধা চামুচতকৈ কম দিছোঁ। আৰু এয়া মই কাশ্মীৰী লাল মিৰ্চো দিছোঁ, আধা চামুচতকৈ কম। এতিয়া মই অকণমান লৰাই লৈছোঁ। ইয়াত দেখিছেনে তেল বিৰিঙি আহিছে। এতিয়া ইয়াত মই সৰিয়হৰ পেষ্টটো দি দিম। জুই ফ্লেমটো মই মিডিয়ামতে ৰাখি বনাই গৈছোঁ। এতিয়া এয়া পিঁয়াজৰ পেষ্টৰ পৰা তেল বিৰিঙি আহিছে। এতিয়া মই ইয়াত সৰিয়হৰ যিখিনি চাকি লৈছিলোঁ পেষ্ট, সেয়া মই ইয়াত দি দিছোঁ। এতিয়া মই অকণমান উতল আহিবলৈ দিম। ইয়াত মই কম পৰিমাণে অকণমান পানী দি দিছোঁ। বহুত বেছি দিয়া নাই, বেছি দিলে গ্ৰেভিটো বেছি জুলীয়া হৈ যাব। সেইকাৰণে মই কম পৰিমাণে দিছোঁ। আৰু ইয়াত মই আন্দাজমতে ইয়াত নিমখ দি দিছোঁ। এতিয়া মই উতল আহিবৰ কাৰণে ঢাক মাৰি দিম। পাঁচ মিনিটমান ঢাকন মাৰি থোৱাৰ পিছত এতিয়া মই ঢাকনখন আঁতৰাই দিছোঁ। ইয়াত দেখিছেনে ভালদৰে উতল আহিছে। আৰু এতিয়া ইয়াত মই মাছকেইডোখৰ দি দিম। মাছৰ জোলকণ প্ৰায় হৈ গৈছে। এতিয়া ইয়াত মই এটা কেঁচা জলকীয়া কাটি ওপৰত দি দিছোঁ। আৰু 2-3 মিনিটমান সময় মই জুইৰ ওপৰত ৰাখিম আৰু জুইৰ পৰা মই নমাই ৰাখিম। 2-3 মিনিটমানৰ পিছত মই জুইৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এয়া মাছৰ ৰেচিপিটো হৈ গৈছে। আশা কৰোঁ মোৰ এই ৰেচিপিটো আজি আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।